নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মজিদ। বন্ধুসকল, পলকতে চাওক আজি সন্ধিয়াৰ 7টা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, এইবাৰ মেট্ৰিক পাছ কৰা লাখ লাখ শিক্ষাৰ্থীলৈ জৰুৰী খবৰ। আজিৰে পৰা আৰম্ভ হ'ল হায়াৰ ছেকেণ্ডাৰীত নামভৰ্তি প্ৰক্ৰিয়া। এই বছৰ অনলাইন পদ্ধতিৰে হ'ব উচ্চতৰ মাধ্যমিকত নামভৰ্তি। 2024-25 বৰ্ষত উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষত নামভৰ্তিৰ বাবে অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ দৰ্পণ নামৰ নামভৰ্তি পৰ্টেলটো মঙলবাৰ অৰ্থাৎ আজিৰ পৰা মুকলি কৰা হৈছে। এই সন্দৰ্ভত শিক্ষা সংসদে জাৰি কৰা এক নিৰ্দেশনা অনুসৰি ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন শিক্ষানুষ্ঠানত নামভৰ্তিৰ বাবে www.darpan.ahsec.online.in বা www.ahsec.assam.gov.in এই দুটা ৱেবছাইটৰ যিকোনো এটা ৱেবছাইটৰ জৰিয়তে অনলাইন যোগে আবেদন কৰিব পাৰিব। আজিৰ পৰা 2 মে পৰ্যন্ত ছাত্ৰ ছাত্ৰীসকলে অনলাইন যোগে আবেদন কৰিব পাৰিব। এনে আবেদনৰ পিছত সংশ্লিষ্ট শিক্ষানুষ্ঠানে 3 মেৰ পৰা 4 মেৰ ভিতৰত ছাত্ৰ ছাত্ৰীৰ যোগ্যতা তালিকা আৰু অপেক্ষাৰ তালিকা প্ৰস্তুত কৰিব। 6 মেৰ পৰা 8 মেৰ ভিতৰত ছাত্ৰ ছাত্ৰীসকলে শিক্ষানুষ্ঠানসমূহত নামভৰ্তি কৰিব লাগিব। এই কথা জনাইছে অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে। পৰৱৰ্তী খবৰ, অসমৰ বাবে অভিহাপ হোৱাৰ পথত আগবাঢ়িছে নাগৰিকত্ব সংশোধনী আইন চমুকৈ কা। অসমে ল'ব লাগিব অৰুণাচলৰ চাকমা আৰু হাজং শৰণাৰ্থীৰ বোজা। অসমত এইসকল লোকক সংস্থাপনৰ বাবে গোপনে বিচৰা হৈছে মাটি। সংবাদমেল পাতি এই বিস্ফোৰক মন্তব্য কৰিছে কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজুৱে। অসমৰ বাবে অভিহাপ হোৱাৰ পথত কা। অৰুণাচলৰ চাকমা আৰু হাজং শৰণাৰ্থীৰ বোজা ল'ব লাগিব অসমে। কাৰ জৰিয়তে এইসকল লোকে অসমত লাভ কৰিব নাগৰিকত্ব? মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সৈতে এই সন্দৰ্ভত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ বৈঠক। অসমত সংস্থাপনৰ বাবে গোপনে বিচৰা হৈছে মাটি। কাৰ আধাৰত নাগৰিকত্ব লাভ কৰিব চাকমা আৰু হাজং শৰণাৰ্থীয়ে? কা বলবৎ হোৱাৰ পিছত অৰুণাচলত থাকিব নোৱাৰিব চাকমা আৰু হাজং শৰণাৰ্থীৰ লোকসকল? কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজুৰ সংবাদমেলত এই বিস্ফোৰক মন্তব্য। অৰুণাচল এৰিবলৈ সাজু হ'বৰ হ'ল চাকমা আৰু হাজং শৰণাৰ্থী। অৰুণাচলৰ পৰিৱৰ্তে অসমত তেওঁলোকক সংস্থাপনৰ যুঁজা আৰু এইটো এটা ইছ্যু হোৱাৰ ভয়ত গোপনে আগবাঢ়িছে এই প্ৰক্ৰিয়া। ভাতৃত্ববোধৰ বাবে অৰুণাচলৰ বোজা অসমে বহন কৰিব লাগিব। উত্তৰ পূবৰ পাহাৰীয়া ৰাজ্য ল'ব নালাগে শৰণাৰ্থীৰ বোজা। আৰু অৰুণাচলৰ পিছত নাগালেণ্ড আৰু মণিপুৰৰ বোজাও ল'ব লাগিব অসমে। উল্লেখযোগ্য যে বাংলাদেশৰ পৰা নহয়, চুবুৰীয়া ৰাজ্যৰ পৰাহে আহিব অসমত শৰণাৰ্থী। চাকমাসকল হৈছে পশ্চিম ম্যানমাৰ আৰু দক্ষিণ বাংলাদেশৰ আদিবাসী লোক। পৰৱৰ্তী খবৰ, পুনৰ সংঘটিত হৈছে বিশ্বকপাই যোৱা ভয়ংকৰ হেলিকপ্টাৰ দুৰ্ঘটনা। এইবাৰ মাছ আকাশত মুখামুখি সংঘৰ্ষ সেনাৰ 2খন হেলিকপ্টাৰ। আৰু এই ভয়ংকৰ দুৰ্ঘটনাত চালকসহ 10জনকৈ লোকৰ কৰুণ মৃত্যু হৈছে। কেমেৰাত বন্দী হৈছে হেলিকপ্টাৰ দুৰ্ঘটনাৰ এই শিহৰণকাৰী দৃশ্য। মাছ আকাশত ভয়ংকৰ হেলিকপ্টাৰ দুৰ্ঘটনা। এইবাৰ ভয়ংকৰ দুৰ্ঘটনাত পতিত হৈছে সেনাৰ হেলিকপ্টাৰ। মাছ আকাশত 2খনকৈ হেলিকপ্টাৰৰ মুখামুখি সংঘৰ্ষ আৰু এই ভয়ংকৰ হেলিকপ্টাৰ দুৰ্ঘটনাত 10জন লোকৰ মৃত্যু হৈছে। সেনাৰ হেলিকপ্টাৰৰ চালকসহ 10জন লোকৰ মৃত্যুৰ খবৰ আহিছে। ৰক্ষা নপৰিল হেলিকপ্টাৰত থকা কোনো এজন লোকৰ প্ৰাণ। মাছ আকাশত চলি আছিল সেনাৰ প্ৰশিক্ষণ আৰু তেনে সময়তে 2খনকৈ হেলিকপ্টাৰৰ মুখামুখি সংঘৰ্ষ হয়। কেমেৰাত বন্দী হৈছে হেলিকপ্টাৰ দুৰ্ঘটনাৰ সেই শিহৰণকাৰী দৃশ্য। মালয়েছিয়াত সংঘটিত হৈছে এই ভয়ংকৰ হেলিকপ্টাৰ দুৰ্ঘটনা। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, বিজেপি হৈছে দেশৰ শত্ৰু, বিজেপি জাতিৰ শত্ৰু। আৰু বিজেপিক ভোট দিলে মই মুছলমানৰ লগত নাই,
কংগ্রেস প্রার্থীক ভোট দিয়ক, মই মুসলমানের লগত থাকিম। এই মন্তব্য বিধায়ক অখিল গগৈ। বিজেপিক ভোট দিলে মই মুসলমানের লগত নাই। বিজেপি হৈছে দেশের শত্রু, জাতির শত্রু। কোনো মুসলমান লোকে বিজেপিক ভোট নিদিব। মুসলমানের ভোট নালাগে বলে কৈছিল মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা আর মন্ত্রী পীযূষ হাজরিকাই। এতিয়া কিয় মুসলমানের ভোট বিচারি ভিক্ষা খুঁজি আছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা আর মন্ত্রী পীযূষ হাজরিকাই? নগাঁওর কংগ্রেস প্রার্থী প্রদ্যুৎ বরদলৈর হয়ে নির্বাচনী প্রচার চলায় এই মন্তব্য বিধায়ক অখিল গগৈ। বিজেপিক ভোট দিলে মই মুসলমানের লগত নাই। বিজেপি হৈছে দেশের শত্রু, জাতির শত্রু। এই মন্তব্য করে বিধায়ক অখিল গগৈ। পরবর্তী খবর, বিহু মঞ্চত পুনের বিতর্কিত মন্তব্য জনপ্রিয় কণ্ঠশিল্পী জুবিন গার্গর। মাজুলীর সত্তাধিকার আর শ্রীকৃষ্ণ সন্দর্ভত বিতর্কিত মন্তব্য জুবিন গার্গর। আর জুবিন গার্গর এই মন্তব্যের পিছতে এতিয়া রাজ্যজুড়ি তীব্র প্রতিক্রিয়া। বিহু মঞ্চত চরম বিতর্কিত মন্তব্য জুবিন গার্গর। মাজুলীত সত্তাধিকারক লৈ বিতর্কিত মন্তব্য জুবিনর। প্রভু ঈশ্বর বলে কোয়াক লৈ বিতর্কিত মন্তব্য। শ্রীকৃষ্ণ ভগবান নাছিল বলে মন্তব্য জুবিন গার্গর। আর সত্তাধিকারক প্রভু ঈশ্বর বলে নামাতিব, রাইজক এই আহ্বান জুবিন গার্গর। শ্রীকৃষ্ণ ভগবান নাছিল, এজন মানুহে আছিল, এই মন্তব্য করে জুবিন গার্গে। আর জুবিন গার্গর এই মন্তব্যক লৈ এতিয়া রাজ্যজুড়ি তীব্র প্রতিক্রিয়া। পরবর্তী খবর, বিশ্বর মানব জাতিলৈ অখনি সংকেত। পৃথিবীত হ্রাস পাব অক্সিজেন, চলিত বর্ষত বিশ্বত অধিক বৃদ্ধি পাব প্রাকৃতিক দুর্যোগ। এই সতর্কবাণী রাষ্ট্রসংঘর। প্রকৃতিয়ে ধারণ করেছে কাল রূপ, ভয়ঙ্কর সতর্কবাণী প্রদান করিলে রাষ্ট্রসংঘই। চলিত বর্ষত বিশ্বত বৃদ্ধি পাব প্রাকৃতিক দুর্যোগ। পৃথিবীত অহরহ বৃদ্ধি পাইছে উষ্ণতা। প্রদূষণ আর বর্ধিত গোলকীয় উষ্ণতাক লৈ উষ্ণতা বৃদ্ধিক লৈ চিন্তিত বিশেষজ্ঞ সকল। 2030 চনের ভিতর পৃথিবীত হ্রাস পাব পারে অক্সিজেন, যি পৃথিবীত পূর্বে কেতিয়া অনুভব করা নাছিল। মাত্র দুবছর আছে পৃথিবীখনক বসাবলৈ। রাষ্ট্রসংঘর জলবায়ু মুরব্বী সাইমন স্টিলে প্রদান করে এই সতর্কবাণী। পরবর্তী খবর, এটা দুটা নহয়, একে নিশাতে 80টাকৈ ভূমিকম্পর তীব্র জোকারণি। শক্তিশালী ভূমিকম্পর জোকারণিত পুনের হাহাকার টাইওয়ানত। মাজনিশা পুনের ভূমিকম্পর তীব্র জোকারণি। একে নিশাতে আহিল 80টাকৈ ভূমিকম্প। ইটোর পিছত সিটো ভূমিকম্পই জোকারিছে টাইওয়ান। শক্তিশালী ভূমিকম্পত তছনছ টাইওয়ান শহর। টাইওয়ানত পুনের 6.3 প্রাবল্যর ভূমিকম্পর জোকারণি। খহি পড়ছে এটার পাছত আনটো বৃহৎ বৃহৎ অট্টালিকা। উল্লেখযোগ্য যে বিগত 3 এপ্রিলত ভূমিকম্পই জোকারি গৈছিল টাইওয়ান। আর এই ভূমিকম্পর ফলত মৃত্যু ঘটিছিল 14 জনের অধিক লোকর। 7.2 প্রাবল্যর ভূমিকম্পত তছনছ হয়ে পড়ছিল টাইওয়ান শহর। পরবর্তী খবর, দেশের রাষ্ট্রপতি দ্রৌপদী মুর্মুয়ে প্রদান করিলে 2024 বর্ষর পদ্ম বটা। আর এইবার অসমৰ 3গৰাকী ব্যক্তিলৈ আগবঢ়োৱা হৈছে পদ্মশ্রী সন্মান। সোমবারে দেশের রাষ্ট্রপতি দ্রৌপদী মুর্মুয়ে দিল্লির রাষ্ট্রপতি ভবনত পদ্ম বটাসমূহ প্রদান করে 2024 বর্ষর 3গৰাকী ব্যক্তিক পদ্মবিভূষণ, 8গৰাকী ব্যক্তিক পদ্মভূষণ আর 55গৰাকী ব্যক্তিক পদ্মশ্রী সন্মান প্রদান করা হয়েছে। এই অনুষ্ঠানত রাষ্ট্রপতি দ্রৌপদী মুর্মুয়ে প্রাক্তন উপরাষ্ট্রপতি এম ভেঙ্কিয়া নাইডু আর কচ্ছ সভারত নাট্যমর বিশিষ্ট শিল্পী ডক্টর পদ্মা সুব্রহ্মণ্যমক পদ্মবিভূষণ সন্মান প্রদান করে। আনহাতে বিন্দেশ্বর পাঠকক মরণোত্তরভাবে পদ্মবিভূষণ বটা প্রদান করা হয়। অসমৰপৰা ষষ্ঠী বিশেষজ্ঞ পার্বতী বৰুৱা, চিৰাঙৰ প্রগতিশীল কৃষক সর্বেশ্বর বসুমতারী আর দৰঙৰ সুকন্যানী শিল্পী দ্রোণ ভূঞাক পদ্মশ্রী সন্মানেরে সন্মানিত করে। এই অনুষ্ঠানতে অভিনেতা মিথুন চক্রবর্তী আর সংগীত শিল্পী উষা উতুপে সন্মানীয় পদ্মভূষণ বটা গ্রহণ করে। এই অনুষ্ঠানত দেশের রাষ্ট্রপতি দ্রৌপদী মুর্মুয়ে প্রাক্তন উপরাষ্ট্রপতি এম ভেঙ্কিয়া নাইডু
আৰু কচ্ছ সভাৰত নাট্যমৰ বিশিষ্ট শিল্পী ডক্টৰ পদ্মা সুব্ৰমণ্যমক পদ্মবিভূষণ সন্মান প্ৰদান কৰে। আনহাতে বিন্দেশ্বৰ পাঠকক মৰণোত্তৰভাৱে পদ্মবিভূষণ বঁটা প্ৰদান কৰা হয়। অসমৰ পৰা হস্তী বিশেষজ্ঞ পাৰ্বতী বৰুৱা, চিৰাঙৰ প্ৰগতিশীল কৃষক সৰ্বেশ্বৰ বসুমতাৰী আৰু দৰঙৰ সুকন্যানী শিল্পী ড্ৰন ভূঞাক পদ্মশ্ৰী সন্মানেৰে সন্মানিত কৰে। এই অনুষ্ঠানতে অভিনেতা মিথুন চক্ৰৱৰ্তী আৰু সংগীত শিল্পী উষা উতুপে সন্মানীয় পদ্মভূষণ বঁটা গ্ৰহণ কৰে।